ক মানত থাকোঁতে চিকুটা চিকুটি, প্ৰথম মানত চকুলৈ চালে, নাইনত থাকোঁতে চিঠিখন দিছিলে, কলেজত কলিজা খালে। এই কলিজা খোৱা বতৰত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ কুবেৰ প্লাষ্টিক প্ৰাইভেট লিমিটেড প্ৰেজেন্টচ বিহুৱতী বোৱাৰী ইন এছ'চিয়েশ্যন উইথ চেঞ্চুৰিয়া। লেট ইয়'ৰ এড্ৰেছ বি এ লেণ্ডমাৰ্ক, এছ এ এম আৰ ফিল্টাৰেশ্যন পাৱাৰ্ড বাই নেটফি, এভৰিডে স্পাইচেছ মিট মচালা, এনি আৰ এম চি ৰেডিমিক্স কো পাৱাৰ্ড বাই জে ডি এম ক্ৰেডিট ছাৰ্ভিচ প্ৰাইভেট লিমিটেড, জে বি এনক্লেভ প্ৰাইভেট লিমিটেড, কো স্পন্সৰ্ছ টপচিম চিমেণ্ট, মজবুতি কা ভৰোচা হমেশা, গিফ্ট এণ্ড জুৱেলাৰি পাৰ্টনাৰ কেঁচা সোণ, চাৰি মোজাইক বাই মণিকুন্তলা বৰ্মন, ৱাৰ্ড্ৰব কাটেচি কেফি বাই কাকুজ আৰু মনোজ চিল্ক। আজিও আমাৰ খণ্ডটিত আমাৰ লগত আমাৰ বিচাৰকৰ আসনত থাকিব পূৰৱী বাইদেউ আৰু দীপজ্যোতিদা। আৰু বিশেষভাৱে আজিৰ খণ্ডটিৰ বাবে আমি আমন্ত্ৰণ কৰি আনিছোঁ বিহু সম্ৰাজ্ঞী পাহাৰী বৰুৱা বাইদেউ। পাহাৰীবা, তোমাক আমাৰ মঞ্চত স্বাগতম জনাইছোঁ। আৰু লগতে মই স্বাগতম জনাব বিচাৰিছোঁ আমাৰ প্ৰতিযোগীৰ লগত অহা তেওঁলোকৰ পৰিয়ালবৰ্গক। নমস্কাৰ। এতিয়া পলম নকৰাকৈ আজি আমাৰ অনুষ্ঠান আৰম্ভ কৰোঁ। অনুষ্ঠানৰ আৰম্ভণিতে মই মঞ্চত মাতিব বিচাৰিছোঁ আমাৰ প্ৰথমগৰাকী প্ৰতিযোগী। তেওঁ হৈছে ডিব্ৰুগড়ৰ বোৱাৰী ৰীতা শইকীয়া। পুতনিয়ে মইনা পুবা তেজতাই
দিবি ও পুরা রূপি দিকি এ ময়না তাকে নুখায় হলো লই তাকে নুখায় হলো লই যাও ওহি বনে নেদিনে ময়না বাজি বনে ভঙাবিন হিরো বনে মরমর সিন উরে জীবন তুলই বাদ উরে জীবন তুলই বাদ সাই ৰীতা বাইদেউ আপোনাক মই আপোনাৰ লগত পিছত কথা পাতিম কিন্তু তাৰ আগতে মই পূৰবী বাইদেউ আৰু পাহাৰীবাগ কথা এটা মানে শ্বেয়াৰ কৰিব বিচাৰিছোঁ মোৰ পেটত থকা নাই কোৱাচোন কোৱা এওঁ হৈছে মাইকী মানুহে যে কৰিব নোৱাৰা একো কামে নাই তাৰ প্ৰতীক সুধক কিয় এওঁ নচাৰ আগতে মই বাহিৰত লগ পাই আহিছোঁ দেখিছোঁ তেওঁ নাচিবলৈ বাইক এখন চলাই আহিছে কি কোৱা অকল বাইক বুলি নহয় তেওঁ ৱেইট লিফটিং কৰে ন গোল্ড মেডেলিষ্ট ও মাই গড তেওঁ ট্ৰেক্টৰো চলায় আপোনাকো বহুত বহুত ধন্যবাদ ধন্যবাদ বাইদেউ আপোনাৰ লগ আপুনি লগ নিদিলে বাইদেউ চাকি আজি এইখিনিলৈকে আহিব নোৱাৰিলে মই যথেষ্ট উৎসাহ দিওঁ তেখেতক বাইক চলাবলৈ ময়ে শিকাই দিলোঁ তেখেতক অৰুণাচল ৰাইডতো যায় তেখেতে হয়নে বাইদেউ আপুনি চাগে স্বামী দেৱতাৰ আজি বাইকক উঠাই নিছে হয় হয় লৈ যাওঁ মই মাজে মাজে ৰাইডৰ মাজে ডিব্ৰুগড়ৰ পৰা কিহত আহিলে মই বাইকতে আহিছোঁ বাইক চলাই আহিছে ডিব্ৰুগড়লৈকে গৈছোঁ বাইক চলাই আৰু কি কি জানে কৈ দিয়কচোন এফালৰ পৰা মই লকডাউনত ভাল কাম এটা কৰিলোঁ আৰু জীৱনত লকডাউনত মোক ডি চি ছাৰে এৰি দিছিলে স্পিচ মানে এক্টিভ মহিলা বুলি মোক এখন প্ৰত্যেক মানুহ সোমাই আছিলে ঘৰত মোক এক্টিভ মহিলা বুলি এখন পাছ দিছিলে সেইখন পাছ লৈ মই ট্ৰাক এখন নিজে চলাওঁ পাঁচগৰাকীমান মহিলা লওঁ গাঁৱত যিবিলাক মানুহে পইচা পাতি নহৈছিলে তেওঁলোকৰ পৰা শাক পাচলিবোৰ আনো এটা মাইক লগাই ল'লোঁ ইয়াত ট্ৰাকত
লগাই মাইকত ঘোষণা কৰি দিওঁ সব এটা জেগাত আহি যায়। তাতে মই পাচলি বিক্ৰী কৰি 7 লাখ টকা ইনকম হৈছিলে। সেই 7 লাখ টকা মই 1 টকা 1 পইচাও নাই খোৱা, সকলোকে মই সাহায্য দি দিলোঁ। বাপৰে, গড ব্লেছ ইউ দেই। আপুনি ইমান এটা সুন্দৰ পদক্ষেপ, মানে নিদৰ্শন, একচুৱেলি আপুনি নিদৰ্শন। আপুনি নাৰীয়ে যে কৰিব নোৱাৰা, কাৰণ পৃথিৱীত একো নাই, কিন্তু কিন্তু আপোনাক সঁচাই দেই বহুত ধন্য কিন্তু দেই। আৰু আপোনাক এইখন মঞ্চত পাই বিশেষকৈ আমি কিন্তু সদায় সকলোৱে সুখী দেই। এগৰাকী ৱেইট লিফ্টাৰ এগৰাকীও যে পাইছোঁ, ট্ৰাক চলাই লকডাউনৰ কেনেকুৱা এটা মহান কাম, সঁচাই কিন্তু দেই। তাৰপিছত এই নাচটো, নাচটো একচুৱেলি ছোৱালীজনীক আগতে নাচুৱাবলৈ লৈ যাম বিহুৱতী, গুৱাহাটী আনি বিহুৱতী এগৰাকী বনোৱা মন আছিলে। আৰু তাই সৰুতে বিয়া হৈ গ'ল হাই ছেকেণ্ডেৰী পাছ কৰিয়ে। তাৰপাছত মই ভাবিলোঁ ময়ো অকণমান মঞ্চত, তাই নহ'ল ময়ে নাচি দিওঁ বাপেকে। খুব ভাল হৈছে, খুব ভাল কৰিছে। মোৰ নাতিও আছে দুটা। বা আপুনি আইতাকো ছোৱালী, আইতাক মই ভাল লাগে সেইটো কাৰণে বেছি। খুব কম বয়সতে বিয়া হৈছিলোঁ, তাকে তাৰপাছত আইতাকো হ'লোঁ, ভাল লাগে আৰু। নাতি নাতিনীয়ে ভাবে চাগে মোৰ আইতা বা, অঁ মাকৰ ওচৰত নেনাচে। মই গুৱাহাটীলৈ লৈ আহিছিলোঁ চুলি কটাবলৈ, মাকে কৈছে ইমান নাচিলে ন, মোক কয় মোক, মই ডিব্ৰুগড় দেখি ডিবু বুলি কয়, ডিবু মই নাচোঁ তুমি ভিডিঅ' কৰা, তেনেকৈ কয়। মাকেতো আগত নেনাচে কিন্তু মোৰ লগত ইমানেই নাচে নহয়। এনেকুৱাকৈ এনাৰ্জেটিক আইতাক পাইছে ধেমালি নহয়, এনাৰ্জেটিক আইতা দেই, হা ছুপাৰ ছুপাৰ আইতা, হয়নে ছুপাৰ আইতা। আপোনাক আজি আমাৰ মঞ্চত পাই আমি সঁচাকৈ ধন্য। এই মঞ্চখন আচলতে আপোনাৰ নিচিনা বোৱাৰী কেইগৰাকীৰ কাৰণে, হয়নে? হয়, সেই গতিকে NB নিউজক মই মানে খুব আন্তৰিকতাই ধন্যবাদ জনাইছোঁ। আমাৰ নিচিনা বোৱাৰীবিলাকক সুযোগ এটা দিছে মঞ্চত প্ৰতিভা বিকাশ কৰিবৰ কাৰণে, সেই গতিকে একদম নথৈ মানে ধন্যবাদ দিছোঁ আৰু। হয়, কিন্তু যদি যিমান প্ৰতিভা থাকিলেও, যিমান ইচ্ছা থাকিলেও, সেই সঠিক জেগাটো, সেই মঞ্চখন নাথাকিলে ক'ত নাচিলোঁহেঁতেন, হয় নহয়? হয়। যিয়ে নহওক, খুব ভাল লাগিল আপোনাক লগ পাই, ভাল লাগিল আপোনাৰ পৰা বহুত আমি শিকিব পাৰিলোঁ, লগ পাই সঁচাকৈ খুব ভাল লাগিল। আপোনাৰ নাচ চাই মোৰ খুব ভাল লাগিল। এতিয়া আমি বিচাৰক, এতিয়া আমি বিচাৰকলৈ যাম। এতিয়া বিচাৰকক সুধিম আপোনাৰ নাচ চাই কেনেকুৱা লাগিল। এনেইতো আপোনাক খুব ভাল লাগিল, নহয় জানো? তেনেহ'লে এতিয়া পূৰৱী বাইদেউ কৈ দিয়ক আৰু নাচটো চাই কেনেকুৱা লাগিল। নাচটো হয়তো বহুত বছৰ নাচা নাই, সেইটো 28 বছৰ পাছত নাচিছোঁ। কেইবছৰ পিছত? 28 বছৰ। আপুনি যে নাচিছে সেইটোৱে বহুত ডাঙৰ কথা, বহুত ডাঙৰ কথা। সেইখিনি যে এইখন মঞ্চ যে আপুনি পালে, একচুৱেলি খুব NB নিউজে ইমান সুন্দৰ এটা পদক্ষেপ আমাৰ সকলোৰে আগত দাঙি ধৰিলে, নহয়নে? আপোনালোকে আশীৰ্বাদ কৰি দিব। মই 24তে মই ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ গৈ আছোঁ লাষ্টলৈ নৱেম্বৰ মাহত। ক'ত ক'ত যাব আপুনি? ডিব্ৰুগড়ৰ পৰা একদম তেজপুৰলৈকে হাত এৰি চলাম। মই হাত এৰি কাপোৰ পিন্ধিব পাৰোঁ, খুলিব পাৰোঁ, পাছফালে মানুহ লৈ পেলাই যাব পাৰোঁ। অ' ৰাম হৈছে আৰু। আপোনাৰ সপোনটো দিঠকত পৰিণত হওক আৰু ঈশ্বৰে, মই ক'লো নহয় অকণমান আগে, ঈশ্বৰে খুব ভালে ৰাখক আপোনাক। গতিকে ইয়াৰ পৰা যাওঁতে ডিব্ৰুগড়লৈ বাইক চলাই যাব চাগে? বাইক চলাই যাম, গুজৰাট যাম ইয়াৰ পৰা। মই ইণ্টাৰনেশ্যনেল নেশ্যনেল মই এক্সিবিশ্যনো কৰোঁ, হেণ্ডলুমৰ। হয়, আৰু কি কি কৰে বাৰু? ওলাই থাকিব নেকি কথা ক'লে এনেকৈ? আপুনি দুখ নকৰিব, তেওঁ যতে আছে তাৰ পৰা আপোনাক আশীৰ্বাদ দি আছে। তেওঁৰ আশীৰ্বাদ আছে বাবে আপুনি ইমান আগুৱাই যাব পাৰিছে, নহয়নে? এগৰাকী যে আপুনি খুব ভাল বোৱাৰী আছিলে ইয়াৰ পৰাই গম পোৱা গৈছে আৰু। নাকান্দিব, কান্দিলে আকৌ তেওঁ আত্মাটোৱে কষ্টহে পাব, নহয় জানো? এনেকুৱা এগৰাকী বোৱাৰী পাইছে ধেমালি নহয় তেখেতো, তেহেঁতক তেখেতো বহুত সুখী আছিলে কিন্তু, হয়নে? ছোৱালীজনীক নচাবলৈ যাওঁ, কেঁচুৱা আছিলে 3 মাহ মোৰ বেটা, এতিয়া মুম্বাইত থাকে, ছাউণ্ড ইঞ্জিনিয়াৰিং কৰি আছে। বেটাক কোচত লৈ থাকে মায়ে, মোৰ বেটীক নচুৱাবলৈ যাওঁ 7 বছৰ বয়স। মায়ে যিমান বৰষুণ দিলেও লৈ যায়, যায় আমাৰ লগত, ৰ'দ দিলেও কেতিয়াবা দেউতাই গালি দিয়ে, ইমান বতৰ বেয়াকৈ যাব লাগে, হাঁহোমাই কৈ নাচিবলৈ ইচ্ছা কৰিছে যাবলৈ দিয়ক এনেকৈ কৈ।
সেইকাৰণেতো কয় ন, নৈৰ সমান বব কোন আৰু আইৰ সমান হব কোন, হয়নে? সঁচা কথা, মাকবিলাকেও মানে প্ৰত্যেক মাকলৈ ইয়াৰ পৰাই মই সহস্ৰ মানে প্ৰণাম শ্ৰদ্ধা জনাইছোঁ দেই। মাৰ শব্দটোৰ অৰ্থ বহুত বহল, বহুত বহল, কৈতো শেষ কৰিব নোৱাৰি নহয়নে? একো নাই, আপুনি দুখ নকৰিব, আপোনাৰ এই মঞ্চত পাই কিন্তু আমি সঁচাকৈ, আপুনি আহি থাকিব মাজে মাজে দেই, বৰ ভাল লাগিল আপোনাক লগ পাই। হাঁহি থাকক, হাঁহিৰে জীৱনটো পচি পৰক। দীপজ্যোতি দা, এটা কথাই কওঁ যে আপোনাৰ পৰিৱেশনৰ ওপৰত মই একো নকওঁ, কাৰণ আপোনাৰ যিখিনি প্ৰতিভা, সেই প্ৰতিভাখিনি শুনাৰ পিছত মই আপোনাৰ পৰিৱেশনত খুটিনাটি ধৰাৰ ধৃষ্টতা মোৰ নাই। কাৰণ আপুনি আপোনাৰ যিখিনি প্ৰতিভা, মানে টেকনিকেলি আপুনি বহুত এক্সপাৰ্ট, ৱেইট লিফটিঙৰ টেকনিকেলি আপুনি এক্সপাৰ্ট, বাইক ৰাইডাৰ্ছ হয় আপুনি, ট্ৰাক চলায়, তাৰ বাদ দি আপুনি সমাজ সেৱা কৰিছে, আকৌ ক'লে আপুনি উইভাৰ্ছ হয়, গোটেই জানেই। গতিকে আপুনি গম পাইছে আপোনাৰ এই এতিয়া এইমাত্ৰ কৰি যোৱা পৰিৱেশনটোত আপোনাৰ ক'ত ক'ত দুৰ্বলতা আছে আপুনি নিজেই উলিয়াই ল'ব পাৰিব। গতিকে সেইখিনি মই আপোনাক আৰু দেখাই দিবলগীয়া তাত কোনো কথা আছে বুলি মই ভবাই নাই। গতিকে আপুনি সেইখিনি নিজেই পৰ্যালোচনা কৰিব আৰু আমি বিচাৰিম আপুনি থাকক, কাৰণ কিয় জানেনে, আপুনি থাকিলে আমাৰ কাৰণেও অনুপ্ৰেৰণা হৈ থাকিব, আপোনাক দেখিলে আমাৰে ভাল লাগিব। আৰু মই এইখিনিতে আজি অন কেমেৰা মই NB নিউজকো এটা অনুৰোধ জনাব বিচাৰোঁ যে আপোনাৰ যিখিনি প্ৰতিভা শুনিলেও আচলতে আপুনি আমাৰ সম্পদ অসমৰ কাৰণে, গতিকে NB নিউজে পাৰিলে আপোনাক লৈ পেলাই আৰু এটা বিশেষ প্ৰগ্ৰেম কৰিবহে লাগে আচলতে আপোনাৰ দৰে এগৰাকী নাৰীক লৈ, কাৰণ বৰ্তমান সময়ত নাৰী শক্তিৰ যিটো শ্লোগান চলি আছে দেখা দেখি আমাৰ সন্মুখত তাৰে প্ৰতীক এটা থিয় হৈ আছে। গতিকে NB নিউজে এখন মঞ্চৰে আপোনাক উলিয়াই লৈ আহিলে আৰু NB নিউজেও কিন্তু এটা সম্পদ পাইছে, মই ভাবোঁ NB নিউজে এই সম্পদ ব্যৱহাৰ কৰিব, এটা বিশেষ প্ৰগ্ৰেম কৰিব যাতে এই বিহুৱতী বোৱাৰীটো চাবই, মানুহে চাই আছে, তাৰ বাদ দিও অন্যসকল নাৰীও যিসকলে হয়তো বিহুত ইণ্টাৰেষ্টেড নহ'বও পাৰে, কিন্তু আপোনাৰ বাকীখিনি যিখিনি পাৰদৰ্শিতা তেওঁলোকে ইণ্টাৰেষ্ট ল'ব চাবই, আৰু এইখিনি কাৰণে NB নিউজে মোৰ মতে বিশেষভাৱে পদক্ষেপ ল'লে ভাল হয়। মই NB নিউজলৈ এটা অনুৰোধ ৰাখিলোঁ আৰু আপোনাক মই পৰিৱেশনৰ ওপৰত আকৌ এবাৰ ক'লোঁ, মই একো নকওঁ, আপুনি নিজে গম পাইছে দুৰ্বলতাখিনি ক'ত আছে, আপুনি নিজে পৰ্যালোচনা কৰিব, মোৰ শুভেচ্ছা থাকিলে। আৰু আপোনাক মই শুভেচ্ছা দিবলৈও আচলতে নোৱাৰোঁ, কাৰণ আপোনাৰ পৰা আচলতে আশীৰ্বাদ ল'বলৈ আমি, তথাপিও প্ৰতিযোগিতা যিহেতু হয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ধন্যবাদ। পাহৰিবা, মই এটাই অনুপ্ৰেৰণা পাইছোঁ আচলতে, আমি অলপ বয়স হোৱাৰ লগে লগে কি ভাবোঁ, এই বয়স হ'ল আৰু, এতিয়া দিন নাই আৰু, বয়স হ'ল আমি পাৰিম জানো, এই বুঢ়ী হ'লোঁ আৰু, বয়স হৈছে মই এইটো নকৰোঁ, এইটো এটা আমাৰ 40 পাৰ হোৱাৰ পিছতে মানুহৰ এটা, বা 35-36 মানে মোৰ বয়স হৈছে আৰু, কিন্তু আপোনাক চালে বয়সেতো হাৰ মানি গৈছে আপোনাৰ লগত, আপুনি আইতাক, আপুনি দুটা নাতিৰ আইতাক, আপোনাৰ হাজবেণ্ড এতিয়াও আপোনাৰ লগত আহিছে, দাদা আহিছে, আৰু আপোনাৰ ছোৱালীক নচোৱাবলৈ আশা আছিলে কিন্তু আপুনি এতিয়া আশা পূৰণ কৰি আছে। আমাৰ এইটোৱে জীৱন, যিটো জীৱনত আমি আমাৰ প্ৰত্যেকটো আশা আমি পূৰণ কৰিব পাৰোঁ আচলতে, আমি আগতে কি আছিলোঁ, আগলৈ কি হ'ম আমি একো নাজানো, গতিকে আপোনাৰ পৰা মই সেইটো অনুপ্ৰেৰণা লৈ আজি ঘৰলৈ যাম, যে মই আজি এনেকুৱা এগৰাকী বাইদেউক লগ পাই আহিছোঁ, মই ৰীতা বাইদেউক লগ পাই আহিছোঁ ডিব্ৰুগড়ৰ, ৰীতা বাইদেউ যদি পাৰিছে মই কিয় নোৱাৰিম, সেইটো অনুপ্ৰেৰণা মই মাকো ক'ম, আজি গৈ শ্বেয়াৰ কৰিম সকলো কথা আপোনাৰ কথাখিনি, মই নেক্সট এতিয়া যাক যাক পাওঁ, যোনে হাৰ মানি যায় জীৱনত, হাৰ মানিব লগা একো নাই, আমি কৰিবলগীয়া যি আছে এইটো পৃথিৱীতে আছে। আৰু বাইদেউ বহুত ধন্যবাদ আপুনি যে আহিছে, আপোনাৰ কথাখিনি শুনিবলৈ পাই আৰু বহুত মানুহ অনুপ্ৰাণিত হ'ব মোৰ দৰে, ধন্যবাদ বাইদেউ, ধন্যবাদ। আপুনি যে ইয়ালৈ আহিছে আমাৰ মঞ্চত, সেইটো সঁচাকৈ ডাঙৰ কথা, আপুনি অকল আমাৰ, মোৰ আমাৰ বুলিয়েই নহয়, সকলো যিমান নাৰী আছে সবৰ বাবে আপুনি প্ৰেৰণা হয়, সদায় এনেকৈয়ে থাকিব, আৰু আপোনালৈ বহুত বহুত শুভেচ্ছা থাকিল। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।